Hello guys, আজি মাছৰ মুৰৰ এটা ৰেচিপি দেখুৱাম যাৰ বাবে মই দুটা পিয়াজ মিহিকৈ কাটি লৈছো আদা নহৰু থেতিলিয়াই লৈছো আৰু লগতে লৈছো গোটা গৰম মছলা ইয়াত আছে লং ইলাইচি দালচিনি জাবিত্ৰী আৰু আছে দুটা তেজপাত এয়া মাছৰ মুৰটো কেনেদৰে ভাজি লৈছো দেখিছেনে মই ৰৌ মাছৰ মুৰ ব্যৱহাৰ কৰিছো এয়া দুটা আলু ডাঙৰকৈ কাটি লৈছো আৰু লৈছো মগু দালিখিনি তিয়াই থৈছিলো তিয়াই লোৱা মগু দালি এতিয়া গেছত কেৰাহী গৰম হ'বলৈ দিব আৰু তাত দি দিব গোটা জিৰা আৰু গোটা গৰম মছলাখিনি এতিয়া ভালদৰে মছলাখিনি লৰাই দিব এতিয়া ইয়াত দি দিব বটিলোৱা আদা নহৰুখিনি এতিয়া আদা নহৰু গোন্ধটো নুজুৱালৈকে অলপমান ভাজি থাকিব আদা নহৰু এটা কেঁচা গোন্ধ থাকে হেতু নুজুৱালৈকে অলপমান ভাজিব তাৰ পিছত ইয়াত এড কৰি দিম কেঁচা পিয়াজ আৰু দি দিম দুটা কেঁচা জলকীয়া এতিয়া পিয়াজখিনি ভালদৰে ভাজি লম দেখিছে কিদৰে পিয়াজখিনি ভাজি লৈছো পিয়াজখিনি ভালদৰে ভাজি ল'ব এতিয়া ইয়াত দি দিম তিয়াই থোৱা মগু দালিখিনি ভালদৰে লৰাই দিম এতিয়া তেলৰ লগত পিয়াজ আদা নহৰুৰ লগত ভালদৰে দালিখিনি মিলাই দিম গেছৰ ফ্লেমটো কমকৈ ৰাখিব এতিয়া ইয়াত দি দিম হালধি কিছেনে আৰু লগতে সোৱাদ অনুসৰি নিমখ দি দিম আপোনালোকে নিজৰ সোৱাদ অনুসৰি নিমখটো দি দিব ভালদৰে লৰাই দিব এতিয়া কম জুইত 2 মিনিট ঢাকি ৰাখিব এয়া চাওক গাইস মই 1 চামুচ জহা চাউল তিয়াই লৈছো আপোনালোকৰ যদি নাথাকে আপোনালোকে নিদিলেও হ'ব 2 মিনিট পিছত ঢাকনখন গুচাই ভালদৰে লৰাই দিব গেছৰ ফ্লেমটো লয়ে ৰাখিব ভালদৰে লৰাই ইয়াত মই 2 কাপ গৰম পানী এড কৰি দিম মই গৰম পানী ব্যৱহাৰ কৰিছো আপোনালোকে গৰম পানীয়ে ব্যৱহাৰ কৰিব গৰম পানীখিনি দি এটা উতল আহালৈকে অপেক্ষা কৰিম আৰু ভালদৰে লৰাই দিব আৰু এটা উতল আহালৈকে অপেক্ষা কৰিব এয়া চাওক গাইস এটা উতল আহিছে এই ষ্টেজতে ভাজি লোৱা মাছৰ মুৰটো এড কৰি দিব মই ইয়াত ৰৌ মাছৰ মুৰ ব্যৱহাৰ কৰিছো এতিয়া দিব কাটি লোৱা আলুখিনি মই আগতে আলু ব্যৱহাৰ কৰা নাই এতিয়া ব্যৱহাৰ কৰিছো কাৰণ মই আলুটো ভাঙি গলে ভাল নাপাও আপোনালোকে ইচ্ছা কৰিলে আগতেও বা ভাজি লৈ পেলাই আলুটো দিব পাৰে ভালদৰে লৰাই দিব ইচ্ছা কৰিলে ইয়াত আৰু এক কাপ পানী দি দিব পাৰে এই ষ্টেজতে তিয়াই লোৱা 1 চামুচ জহা চাউল আছিল সেইখিনি দি দিম আপোনালোকৰ যদি জহা চাউল নাথাকে আপোনালোকে ডাঙৰ যে পাপৰটো থাকে হেতু দিব পাৰে এখন পাপৰ দি দিব পাৰে টুকুৰা টুকুৰকে চিনি পাপৰ দিলে সোৱাদটো খুবেই বেছি ভাল হয় মোৰ লগত পাপৰ নাছিল বাবে মই জহা চাউল ব্যৱহাৰ কৰিছো এতিয়া ইয়াত দি দিব 2 চামুচ ঘিউ আপোনালোকৰ জহা চাউলৰ জাগাত গোবিন্দভোগ চাউলো ব্যৱহাৰ কৰিব পাৰে এয়া দেখিছে ভালদৰে ঘিউখিনি দি লৰাই দিলো এতিয়া কম জুইত আধা ঘণ্টা সিজিবলৈ দিম আধা ঘণ্টা অপেক্ষা কৰিম গাইস আধা ঘণ্টাৰ পিছত এয়া চাওক গাইস মোৰ দালিখিনি কি সুন্দৰভাৱে সিজি গৈছে আৰু দেখিছেনে গাইস আলুটো ভাঙি যোৱা নাই
আৰু লগতে মাছৰ মূৰটো গলি গৈছে। এই ষ্টেজতে ব্যৱহাৰ কৰিম গৰম মছলা। মই ছানৰাইজৰ চাহী গৰম মছলা ব্যৱহাৰ কৰোঁ, আপোনালোকে নিজ পচন্দৰ ব্যৱহাৰ কৰিব পাৰে। ইয়াত বেলেগ কোনো ধৰণৰ মছলা ব্যৱহাৰ কৰা হোৱা নাই। এই ৰেচিপিটোত মছলা খুবেই কম। ভালদৰে মিলাই দিব মছলাখিনি আৰু এটা উতল আহিবলৈ দিব। এই ষ্টেজতে আপোনালোকে ইচ্ছা কৰিলে আৰু 1 চামুচ ঘিউ আৰু ধনিয়া পাতো ব্যৱহাৰ কৰিব পাৰে। মোৰ ছোৱালীজনীয়ে ধনিয়া খুবেই বেয়া পায়, তাৰ বাবে মই ধনিয়া এড কৰিবই নোৱাৰোঁ। আপোনালোকে ধনিয়া এড কৰিব। এতিয়া গেছৰ ফ্লেম বন্ধ কৰি ঢাকি থ'ম। আৰু চাওক গাইজ, কেনেদৰে পৰিৱেশন কৰিছোঁ ভাতৰ লগত। ভাল লাগিলে লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব। থেংক ইউ গাইজ, আজিলৈ আহিছোঁ।